চিলাপথাৰত সোণোৱাল কছাৰীসকলৰ বৰ্ণিল কৃষ্টি সংস্কৃতিৰ প্ৰদৰ্শন। সামৰণি পৰিল পবিত্ৰ খ্ৰিং খ্ৰিং বাইথ পূজা, 5 সহস্ৰাধিক লোকৰ বিশাল সাংস্কৃতিক শোভাযাত্ৰা। 16 মাৰ্চৰ পৰা চিলাপথাৰৰ 2 নং চিলাগাঁৱত অনুষ্ঠিত হোৱা সোণোৱাল কছাৰীসকলৰ আৰাধ্য দেৱতা খ্ৰিং খ্ৰিং বাইথ অৰ্থাৎ মহাদেৱৰ পূজাৰ গৌৰৱোজ্জ্বল ৰূপালী জয়ন্তী সমাৰোহৰ সোমবাৰে সফল সামৰণি ঘটে। আধ্যাত্মিক সোণোৱাল কছাৰী জনগোষ্ঠীৰ যি আধ্যাত্মিকতা ইয়াৰ লগত জড়িত হৈ আছে আৰু পৰম্পৰাগত আমাৰ যিবিলাক ৰীতি নীতি পূজা পাৰ্বণ আপোনাৰ কালচাৰ যিখিনি নাচ নৃত্য বাদ্যযন্ত্ৰ এই বাইথ পূজাৰ লগত গোটেইখিনি ইয়াত জড়িত হৈ আছে। অহাকালিলৈ বিশেষকৈ আমাৰ বিহু নোমোৱা অনুষ্ঠান থাকে আৰু অহাকালিৰ পৰাই সোণোৱাল কছাৰী সম্প্ৰদায়সকলে বিহু আৰম্ভ কৰে আৰু ইয়াত আমাৰ যিখিনি বিশেষকৈ আমাৰ যিবিলাক নৃত্য আছে নাচ আছে গীত আছে বাদ্যযন্ত্ৰ আছে অহাকালিৰ পৰা আমাৰ ব্যৱহাৰ কৰিব। তো সেইকাৰণে ইয়াৰ এইটো আমাৰ এটা জাতি আত্মপৰিচয় এটা অনুষ্ঠান। এইটো অকল কেৱল পূজা নহয় আধ্যাত্মিক পূজাৰ উপৰিও আমাৰ গোটেই কালচাৰ ইয়াৰ লগত জড়িত হৈ থাকে। অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগ আৰু সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ উদ্যোগত কেইবাটাও জাতীয় সংগঠনৰ উদ্যোগত কেন্দ্ৰীয়ভাৱে চিলাপথাৰত আয়োজিত কৰা হৈছিল বাইথ পূজা। অট'নমাছ কাউন্সিলেও আজি 55টা আজি বাইথ মন্দিৰ বিভিন্ন জিলাত ইতিমধ্যে নিৰ্মাণ কৰা হৈছে। আজি 55টা এই বাইথ মন্দিৰতে আজি পূজা অনুষ্ঠিত হৈছে আৰু প্ৰত্যেক বছৰে আমি একোটা বাইথ মন্দিৰত আমি কেন্দ্ৰীয়ভাৱে এই পূজাভাগ অনুষ্ঠিত কৰোঁ। এইটো ৰোটেশ্যন হয় যে আজি এইবাৰ চিলাপথাৰত অহা বা বেলেগ এটা মন্দিৰত হ'ব, তেনেধৰণে আমি এই পূজাভাগ অনুষ্ঠিত কৰোঁ। এইটো কাৰণে যে নিউ জেনেৰেশ্যনক ইয়াক আমি সাৰ্বজনীনভাৱে গ্ৰহণযোগ্যতা আনিবৰ কাৰণে আমি ৰোটেশ্যন কৰি আছোঁ, যিহেতু আমাৰ বহু বস্তু আমাৰ হেৰাই গৈছিল, এইখিনি পুনৰ উদ্ধাৰ কৰি আমাৰ জাতীয় যিটো আত্মপৰিচয় আমি দিবলৈ কাৰণে আমি চেষ্টা কৰি। অন্তিমটো দিনৰ কাৰ্যসূচী আছিল এনেধৰণৰ। পুৱা মাংগলিক কাৰ্যসূচীৰ পাছতেই উদযাপনস্থলীৰ পৰা উলিওৱা হয় এক বিশাল শোভাযাত্ৰা। বৰ্ণিল শোভাযাত্ৰাত অংশগ্ৰহণ কৰে সোণোৱাল কছাৰীসকলৰ সাংস্কৃতিক দলৰ লগতে মিচিং বড়ো হাজং তিৱা আদি বিভিন্ন জাতি জনগোষ্ঠীৰ সাংস্কৃতিক দলসমূহে। ইয়াৰ লগতে অংশগ্ৰহণ কৰে 5 সহস্ৰাধিক লোকে। শোভাযাত্ৰাৰ পাছতেই অনুষ্ঠিত হয় সোণোৱাল কছাৰীসকলৰ পৰম্পৰাগত কলাকৃষ্টিৰ প্ৰদৰ্শন, লগতে অনুষ্ঠিত হয় বিভিন্ন সাংস্কৃতিক কাৰ্যসূচীও। বিয়লি সোণোৱাল কছাৰী স্বায়ত্ত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য টংকেশ্বৰ সোণোৱালৰ সভাপতিত্বত অনুষ্ঠিত হোৱা মুকলি সভাত বিশিষ্ট অতিথি হিচাপে অংশগ্ৰহণ কৰে অসম চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰী বিমল বৰাৰ লগতে কেইবাগৰাকীও বৰেণ্য ব্যক্তিয়ে। উল্লেখ্য যে এই অনুষ্ঠানতে উন্মোচন কৰা হয় ৰিণী শইকীয়াৰ সম্পাদনাত প্ৰকাশিত স্মৃতিগ্ৰন্থ বাইথগিৰি আৰু অধ্যাপক নৰেশ্বৰ কছাৰীৰ বিৰচিত গ্ৰন্থ ঐতিহ্যৰ চেতনা প্ৰবাহ। অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ, চিলাপথাৰ।